পৰৱৰ্তী বাতৰি মৰাণৰ এজিওএছপিৰ কাৰ্যালয়ত দুৰ্বৃত্তই অগ্নিসংযোগ কৰিলে সোমবাৰে নিশা কাৰ্যালয়টোত কোনো দুষ্কৃতিকাৰী অগ্নিসংযোগ কৰে মৰাণ নগৰৰ ঠাকুৰবাৰীত এই ঘটনা সংঘটিত হয় স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে জুই মৰাণহাট আৰক্ষীয়ে নিশাৰে পৰা তদন্ত অব্যাহত ৰাখিছে যদিও এতিয়ালৈকে কোনো লোকক আটক কৰিবলৈ সক্ষম হোৱা নাই দোষীক গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তিৰ দাবী তুলিছে এজিওএছপিয়ে ঘটনাক তীব্র ভাষাৰে গৰিহণা দিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি ৰঞ্জিত চাংমাই লকডাউন সময়ত সর্বভাৰ গোটে বিশ্বয়ে যেটো করোনা সন্ত্রাসৰ বলি হোৱা ভয়ত মানুহ ঘৰ গৃহৰ পৰা ওলাবলৈ ভয় কৰিছে আৰু যি সময়ত মানুহৰ জীৱনৰ নিৰাপত্তা নাইকিয়া হৈছে সেই সময়ত আকৌ কেইজনমান দুষ্কৃতিকাৰী আহি পিনি এটা জাতীয় অনুষ্ঠান অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কাৰ্যালয়ৰ নিচিনা এটা অনুষ্ঠানক অগ্নিসংযোগ কৰাটো অতি পৰিতাপৰ কথা পুলিচ প্ৰশাসনকো আমি দাবী জনাইছোঁ যাতে অতি শীঘ্ৰে এই দুষ্কৃতিকাৰীসকলক কায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি দিবৰ বাবে আমি আহ্বান জনাইছোঁ মৰাণৰ পৰা সতীৰ্থ সংবাদদাতা ঋষেশ্বৰ বৰুৱা ফোন লাইনত আছে অধিক জনাবলৈ ঋষেশ্বৰ বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে আৰু শেহতীয়া কি আপডেট আপোনাৰ হাতত আহি পৰিছে সবিশেষ জনাওক হয় প্ৰাঞ্জল যোৱা নিশা সঁচাকৈ এক অপ্ৰীতিকৰ পৰিস্থিতি আৰু চাঞ্চল্যকৰ ঘটনা ক'ব লাগিব যিহেতু কাৰ্ফিউ চলি আছিল কাৰ্ফিউৰ মাজতে নিশা 11 বজাত এজেওএছপি কাৰ্যালয় যি অগ্নিসংযোগ কৰিছিল দুষ্কৃতিকাৰীয়ে কোনে অগ্নিসংযোগ কৰিছিলে এই ঘটনা এতিয়ালৈকে পোহৰলৈ অহা নাই যিহেতু তদন্ত চলি আছে বা আৰক্ষীয়ে বৰ্তমান তদন্ত চলাই আছে কিন্তু স্থানীয় লক্ষ্যে যেতিয়া কাৰ্যালয়ত জুই প্ৰত্যক্ষ কৰাৰ পিছত আৰক্ষীক খবৰ দিছিল আৰু অৱশেষত পানী ঢালি জুই প্ৰশমিত কৰিবলৈ সক্ষম হৈছিল আৰু ক'ব লাগিব যে এই ঘটনা কিদৰে হ'বলৈ পালে যিহেতু আৰক্ষীয়ে সকলো ফালে টহল দি আছিল আৰু সকলো ফালে নিশ্চিত পহৰা ব্যৱস্থা আছিল যিহেতু লকডাউন চলি আছিল আৰু কাৰ্ফিউ চলি আছিল ইয়াৰ মাজতে কোনো লোকে যাতে ওলাই আহিব নোৱাৰে তাৰ ওপৰত ব্যৱস্থা কৰিছিল আৰু ঠাকুৰবাৰী যি অঞ্চল মৰাণ নগৰ যি ঠাকুৰবাৰীৰ কাষতে যি ঘাইপথ আছে এই ঘাইপথো আৰক্ষী অনবৰতে টহল দিয়েই থাকে তৎসত্ত্বেও ইয়াৰ মাজতে কেনেধৰণে দুষ্কৃতিকাৰীয়ে অগ্নিসংযোগ কৰিব পাৰিলে সি সঁচাকৈ ৰহস্যজনক বিষয় কিন্তু যিয়ে নহওক আৰক্ষী তদন্তৰ পিছতহে প্ৰকৃততে পোহৰলৈ আহিব ঘটনাটো প্ৰকৃততে কি কিন্তু বৰ্তমানো আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু বৰ্তমানে কোনো লোককে আটক কৰিবলৈ সক্ষম হোৱা নাই আৰু এটা কথা ক'বলৈ সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আচলতে কেনেধৰণে আচলতে আৰক্ষীয়ে ইয়াত যি পহৰা ব্যৱস্থা কৰিছে আৰু কেনেধৰণে দুষ্কৃতিকাৰী আহিবলৈ পাইছে আৰু যিয়ে নহওক এটা কথা অনুমান কৰিব পাৰি দুষ্কৃতিকাৰী হয়তো বেছি দূৰৰ নহয় যিহেতু সকলো ফালে আৰক্ষীয়ে টহল দি আছে ইয়াৰ মাজতে হয়তো যি এজিওএছপি কাৰ্যালয় অথবা ইয়াৰ সমীপৰ কোনো অঞ্চলৰ লোক ইয়াত আহি সংযোগ কৰা বুলি সন্দেহ কৰা হৈছে কিয়নো সকলো ফালে আৰক্ষীয়ে পহৰা দি আছে বিশেষকৈ কাৰ্ফিউ আৰু অথবা লকডাউন চলি আছে যিহেতু কিন্তু ইয়াৰ মাজতে এই যি অগ্নিসংযোগ যি আৱৰ্তত বহুজন আহিব পাৰে ঋষেশ্বৰ হয় নিশ্চয়কৈ বহুজন আহিব পাৰে এই সন্দেহৰ আৱৰ্তত আছে যিহেতু নিশা সময় আৰু কোনে কেনেকৈ কি কাৰণত আহিছিল সেইটো হয়তো তদন্তৰ পিছৰতহে আহিব কিন্তু যিহেতু এটা জাতীয় সংগঠনৰ এটা কাৰ্যালয় ইয়াতো এটা প্ৰশ্ন আহিছে জাতীয় সংগঠনৰ এটা কাৰ্যালয় কিয় লক্ষ্য কৰি লৈছে দুষ্কৃতিকাৰীয়ে সিও এক প্ৰশ্ন আহি পৰিছে কিন্তু বৰ্তমানেও আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু প্ৰকৃতিৰে তদন্ত শেষতহে প্ৰকৃত ৰহস্যৰ কাৰণটো জানিবলৈ পোৱা হ'ব ধন্যবাদ ঋষেশ্বৰ